প্ৰথমে সকলো অসমবাসী ৰাইজলৈ মোৰ তৰফৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ আৰু এইটো মোৰ পঁচিছ চনৰ প্ৰথমটো ভিডিঅ' আৰু এই আজি হৈছে গৰু বিহু আৰু কাইলৈ মানুহ বিহু সাতটা বিহুৰ আজিৰ প্ৰথম বিহু যিহেতু গৰু বিহু আৰু গৰু বিহু আজিকালি মানুহবোৰত বাৰু নথকাই হ'ল সেইবুলিও যিকেই নহওক আজি আজি গৰু বিহু গৰু বিহুটো পাতিব লাগিব তেতিয়াহ'লে আজি আৰম্ভ কৰিছোঁ প্ৰথমটো মোৰ পঁচিছ চনৰ ভিডিঅ' তো নমস্কাৰ মোৰ নাম শ্ৰী হেমন্ত দত্ত আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আজি হৈছে গৰু বিহু মানে আমাৰ এইসকলৰ বিহু এজনী আমাৰ হৈছে ৰঙী এয়া আজি গা ধুব লাগিব দেই আৰু এজনী আমাৰ বগী এয়া এইয়া এইয়া লাজ কৰিছে এই লাজ কৰিছে দেই নাই এই লাজ কৰিছে লাজ কৰিছে কেমেৰা চলাই আহিবলৈ লাজ কৰিছে এয়া আৰু এয়াও আমাৰ বগী এজনী সেইজনী এয়া এইও লাজ কৰিছে লাজ কৰিছে এইয়া আমাৰ ৰঙা ঐ ৰঙা ৰঙা আজি গা ধুব লাগিব দেই আৰু সেইজনী আমাৰ হৈছে আমাৰ ঘৰখনৰ ডাঙৰ গৰু ভাই ডাঙৰ ছোৱালী এইয়া এইয়া এইবুলি এইও লাজ কৰিছে দে নাম ক'লে লাজ কৰিছে আমাৰ এইয়া বম বিহু অ বৰ দুষ্ট এয়া গৰু চাকৰ কাৰণে দায়ে সুন্দৰভাৱে গৰুচাগৰ যা যোগাৰ কৰি আছে আৰু ময়ো মই শুই নুসুঠা আগতে তেওঁৰ পৰা আৰম্ভ কৰিলে সেইটো কাৰণে তেওঁ কৰি আছে এতিয়া বৰ্তমান মাহলীয়া সুধিম দিছিল

গৰু বিহু এয়া যাক দিয়া পৰম্পৰা ভাল বুলি কোৱা হয় ইয়াত দিয়া হয় খেৰ বিহু মাটি গম পাইছো ন এইটো মানে গৰু গাত যে মাটি পৰে সেই মাটিবোৰ নকৰিবৰ কাৰণে দিয়া হয় পৰম্পৰা বিশ্বাস অনুযায়ী আজি যিহেতু গৰু বিহু সেইটো এশ এবিধ শাক খোৱা হয় আৰু ইয়াত সকলো শাক খাব পাৰি খালী আজিলৈকে মই বুটলি পোৱা নাই বাৰু এতিয়া মায়ে কামত ব্যস্ত সেইটো কাৰণে মোকে বিচাৰিলে ভালকৈ নাজানো কি হয় চাওঁ বাৰু আজি যিকেইটা শাক খোৱা হয় তাৰমানে বছৰে বছৰটোৰ কাৰণে খাব পাৰি বুলি বিশ্বাস কৰা হয় এই আমাৰ ৰঙা টেঙা মাও চি বৰ আগ তিনিছোঁ যি হয় দেখা যাব আৰু ইয়াত টেঙেচি হয় বুলি টেঙেচি চব খাব পাৰি বুলি কৈছে টেঙেচি লৈছোঁ টেঙেচি লৈছোঁ এইপিনে বন লৈছোঁ এই এতিয়া সেই দহটা আৰু নব্বৈটা শাক আছে এইবিলাক চাওক নব্বৈটা কেমেৰামেন এইবিলাক দেখুৱাই দিয়া নব্বৈটা শাক আছে এতিয়া পাইপমেন নাই জানো আজি প্ৰথম কৰিছিলোঁ বিচাৰিছোঁ আৰু আজি গৰু বিহুৰ দিনা এনেদৰেই এশবিধ শাকৰ লগতে গৰু গা ধোৱালোঁ আজি বহুত ভাল লাগিলে প্ৰথম যিহেতু পঁচিছ চনৰ ভিডিঅ' ইমানো মানে ভাল হৈছে বুলি ভিডিঅ'টো মই ক'ব নোৱাৰোঁ কিন্তু মোৰ বোধে আপোনালোকে চাই ভালেই পাব তো বিশেষ নাছিল আজি ভিডিঅ'টোত ত' আজি বনাই দিলোঁ বহুত দিনৰ মূৰত বনাবলৈ মন গ'ল তো আশা কৰোঁ আজি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে ত' আমি নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ ধন্যবাদ সকলোকে আকৌ এবাৰ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ ধন্যবাদ